মহোদয় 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 এই বিষয়টো আপুনি উল্লেখ কৰা মতে নৰ্মেল চিটুৱেশ্যনত নহয় মই স্বীকাৰ কৰিছোঁ কিন্তু মহোদয় এইটো মই নৰ্মেল বুলি এই কাৰণেই ক'ব নিবিচাৰো যোৱাবাৰো একেই ঘটনা হৈছিল আৰু আমি তেতিয়া আলোচনা কৰিছিলোঁ তেতিয়া চি আই ডি বিভাগক তদন্ত কৰিবলৈ দিয়া হৈছিল যোৱাবাৰ ইয়াতকৈ বেছি হৈছিল আৰু তেতিয়া সদনত প্ৰতিশ্ৰুতি দিয়া হৈছিল আমি অধ্যক্ষজনক এনেকুৱা ধৰণৰ গাফিলতি হৈ থকাৰ বাবে বাৰম্বাৰ কিয় দিয়া হৈছে সেই প্ৰশ্ন সুধিছিলোঁ তেতিয়া কোৱা হৈছিল যে তেওঁৰ গাত দুখ নাই এইবাৰ প্ৰশ্নকাকতৰ মূল যিকোনো আপুনি যেনেকৈ সদন পৰিচালনা কৰাৰ বাবে ৰেচপঞ্চিবল তেনেকৈ ছেবাৰ চেয়াৰমেনজন ছেবা ভালকৈ পৰীক্ষা পতাৰ বাবে ৰেচপঞ্চিবল কিন্তু তেখেতৰ অফিচত যোৱাবাৰ এনকুৱাৰী হৈছিল যেতিয়া ধেমাজিৰ পৰা ফোন কৰা হৈছিল যে প্ৰশ্নকাকত লিক হৈছে তেখেতসকলে সেই কল পিক আপ কৰা নাছিল আজি মন্ত্ৰী মহোদয় নাই মন্ত্ৰী মহোদয়ে ফোন পিক আপ কৰাৰ পিছত এনকুৱাৰী হৈছিল পৰীক্ষা ষ্টপ হৈছিল মুখ্যমন্ত্ৰী টুইটৰ পিছত এইবাৰ সেইবিলাক হোৱা নাই কিন্তু যোৱাবাৰ চিফ কণ্ট্ৰলাৰ অফ একজামিনেশ্যন বাকীসকলক চি আই ডিয়ে মাতিছিল বুলি কৈছে তাৰপিছত তেখেতসকলক কিবা শাস্তিমূলক ব্যৱস্থা দিয়া হ'লনে নাই কোনো উল্লেখ নাই মহোদয় এতিয়া কথাটো হৈছে এইবাৰ কেনেকুৱা ধৰণৰ ভুল হৈছে লেভেলিং লেভেলিং কৰোঁতে ভুল কৰি দিছে কিবা খুলিছে কিবা ওলাইছেগৈ প্ৰথম দিনাৰ পৰাই প্ৰথম দিনা কাৰ্বি আংলঙত ইংলিছৰ জেগাত অসমীয়া পঠালে দ্বিতীয় দিনা মহোদয় ছ'চিয়েল ছাইন্সৰ জেগাত জেনেৰেল ছাইন্স কৰিলে কোকৰাঝাৰত তাৰপিছত আকৌ বিলাচীপাৰাৰ বৰকান্দাত পুলিচে লাঠি চাৰ্জ কৰিছে ছাত্ৰী আহত হৈছে হস্পিটেল গৈছে পৰীক্ষা দিয়াৰ বাবদ এইটো কেনেকুৱা মেনেজমেণ্ট মহোদয় তাৰপিছত হায়াৰ ছেকেণ্ডেৰীটো একেই হৈছে কুক দহ মিনিটৰ ভিতৰত ভাইৰেল হৈছে ছ'চিয়েল মিডিয়া গ্ৰুপত গৈছে কোকৰাঝাৰ ডিষ্ট্ৰিকত ইংলিছৰ কাৰণে তিনিজন এৰেষ্ট হৈছে দ্বিতীয় দিনা বাংলা এম আই এল ভাইৰেল হৈছে থা আকৌ তাতে কাছাৰ কলেজৰ প্ৰিন্সিপাল আৰু দুজন ছাত্ৰ এৰেষ্ট হৈছে মহোদয় এই গোটেইবিলাক আমি বাজেটখন গুৰুত্বপূৰ্ণ বাজেটত আমি শিক্ষা বিভাগলৈ পইচাৰ নিৰ্ধাৰণ কৰিম সেই অনুসৰি শিক্ষা বিভাগে কাম কৰিব কিন্তু মহোদয় কামটো কেনেকৈ হৈছে আজি শিক্ষকসকলৰ গোটেই যিটো একাউণ্টেবিলিটি ৰিপৰ্ট তাত আহিছে মহোদয় যে শিক্ষকসকলক মাত্ৰ ঊনৈছ শতাংশ তাইক সময় তেওঁলোকৰ টিচিং এণ্ড টিচিং ৰিলেটেড এক্টিভিটি

আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা বাৰ ফেব্ৰুৱাৰীৰ আৰম্ভ হোৱাৰ দিনাই প্ৰথম দিনাই কোকৰাঝাৰ পৰ্বত কোকৰাঝাৰৰ পৰ্বতঝাৰত এঘণ্টাৰ পূৰ্বে প্ৰশ্নকাকত ভাইৰেল হ'ল ইংৰাজী প্ৰশ্নকাকত ফাটিলৰ অভিযোগেৰে আৰম্ভ উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা ছাৰ এইটো হ'ল গোটেই পেপাৰবিলাকৰ হেডলাইন হায়াৰ ছেকেণ্ডেৰীটো আৰম্ভ হৈছে আৰম্ভ হোৱাৰ আগতে ছাৰ প্ৰশ্নকাকত ওলাই ভাইৰেল হৈ গুচি গ'ল দ্বিতীয়তে ছাৰ মই গোটেইকেইটা নাগাওঁ দ্বিতীয় বস্তুটো মোক কৈ লব লাগিব নহল অৱসান নিয়াৰিকৈ পৰীক্ষা পতাত ব্যৰ্থ চৰকাৰ মেট্ৰিকৰ প্ৰথম দিনাই ব্যাপক বিসংগতি ছাৰ মানে গোটেই এনেকুৱা যে হায়াৰ ছেকেণ্ডেৰী আৰু মেট্ৰিক জীৱনৰ মই কৈ দিছো জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ যিকেইটা পৰীক্ষা ছাৰ এই পৰীক্ষাৰ এদিনো এই বিজেপি চৰকাৰখনে ভালকৈ আজিলৈকে যোৱাবাৰ হ'ল আৰু এইবাৰো তেনেকুৱা হ'ল এইবাৰ হয় ডাঙৰ আইন বুলি কৈছে সেইখন চৰকাৰে আজি পৰীক্ষা পাতিব পৰা নাই ছাৰ গতিকে শিক্ষামন্ত্ৰীয়ে পদত্যাগ কৰিব লাগিব পৰীক্ষা পদত হৈছে শিক্ষামন্ত্ৰীয়ে